ডিব্ৰুগড়ৰ পৰা ৰণাহিঙা বজাব বিৰোধী ঐক্য মঞ্চই। পিছে বিৰোধী ঐক্য মঞ্চৰ এই ৰণাহিঙাক লৈ ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত হৈছে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটিয়াই। ইয়াৰ পূৰ্বেও লিলি হোটেলত ৰণহিঙা বজাইছিল বিৰোধী ঐক্য মঞ্চই। পিছে বিৰোধী ঐক্য মঞ্চৰ এতিয়া ৰণহিঙাই কাম নিদিয়ে আগন্তুক লোকসভা নিৰ্বাচনত। তেওঁলোকৰ যিটো ৰণডংকা সেইটোতো লিলি হোটেলত প্ৰায় বজাই থাকে তেওঁলোকে। তেওঁলোকৰ ৰণডংকা লিলি হোটেলত আমি দেখিছোঁ বা বিগত প্ৰত্যেকটো নিৰ্বাচনত তেওঁলোকে ADF কংগ্ৰেছ বা এইবিলাক দল সকলো মিলি কৰি থাকে। আৰু মই বাৰম্বাৰ কৈছোঁ এই দলবিলাক যাৰ কথা তেওঁলোকে কৈছে তাততো অকল অখিল গগৈ আৰু কমিউনিষ্ট পাৰ্টিৰ তালুকদাৰ ডাঙৰীয়াহে মেম্বাৰ, বাকী যি 12টা দল আছে তাৰ কোনো অৱস্থিতিয়ে নাই। বিৰোধী ঐক্য মঞ্চত থকা লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈক হে চিনি পায় ৰাইজে। বিপৰীতে থকা আন আন সৰু সৰু ৰাজনৈতিক দলসমূহক কোনোৱে চিনি নাপায়। তেওঁলোকৰ নাই জিলা প্ৰতিনিধি, তেওঁলোকৰ মাথো আছে দুই এগৰাকীহে সদস্য। গতিকে সেইসকল সদস্যই কোনো কাৰণতে প্ৰভাৱ পেলাব নোৱাৰে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিক। আজি RJD, JDU ইত্যাদি দল, তেওঁলোকৰ যে ইয়াত কিবা অসমত আসাম চেপ্টাৰ বা অসমত তেওঁলোকৰ সমিতি আছে, মোৰ বোধেৰে নীতিশ কুমাৰ বা তেজস্বী যাদৱহঁতেও নাজানে তেওঁলোকৰ RJD ইয়াত আছে। খুব মানে সততাৰে কৈছোঁ এই কথাটোত, তেওঁলোকে মোৰ কোনো অহংকাৰ প্ৰকাশ পাইছে বুলি ভুলতো যাতে ভুলকৈ নাভাবে। যিকোনো RJD, JDU, CPM, CPI, CPMML, ফৰৱাৰ্ড ব্লক অফ ইণ্ডিয়া যিবিলাক দলৰ নাম তেওঁলোকে কৈছে, সেই দলবিলাকৰ ক'ৰবাত জিলা সমিতি আছেনে? অসমৰ সভাপতিসকলৰ নাম কি কোনোবাই জানেনে? ঘৰৰ কাষত কোনোবা তেওঁলোকৰ এটা সমষ্টি বা মণ্ডলৰ ভিত্তিত তেওঁলোকৰ এখন কমিটি আছেনে? গতিকে তেওঁলোকৰ একোৱেই নাই। কংগ্ৰেছৰ ভিতৰচৰাতে আছে আন্তঃকাণ্ডল, আৰু আন্তঃকাণ্ডল থকা এই কংগ্ৰেছৰ ভিতৰচৰাই এতিয়া বহুটা বিভক্ত হৈছে লবিত। আৰু তেনে সময়ছোৱাত এতিয়া NGO তথা ক্লাবসমূহক কিদৰে নিয়ন্ত্ৰণ কৰিব পাৰিব কংগ্ৰেছে, সেয়াও হৈ পৰিছে এক ডাঙৰ প্ৰশ্ন। সৰু সৰু ৰাজনৈতিক দলসমূহক NGO ক্লাব আখ্যা দিয়া পবিত্ৰ মাৰ্ঘেৰিটিয়াৰ তীৰ্যক এই মন্তব্যক। আচলতে এতিয়া যিটো ভাঙোন সৃষ্টি হৈছে তাত কংগ্ৰেছ দলত বিভিন্ন লবি, ৰকিবুল হুছেইনৰ লবি বেলেগ, প্ৰদীপ বৰুৱাৰ লবি বেলেগ, দেৱব্ৰত শইকীয়াৰ লবি বেলেগ, ভূপেন বৰাৰ লবি বেলেগ। গতিকে তেওঁলোকে নিজে বহুধা বিভক্ত এটা দল, তেওঁলোকে নিজে আগতে ঠিক কৰি লওক, নিজৰেই তেওঁলোকে ঐক্য মঞ্চত ঠিক কৰিব পৰা নাই। তেওঁলোকে আকৌ বাকী 13টা ক্লাব, NGO বা অখ্যাত প্ৰখ্যাত স্থিতিহীন স্থিতি থকা এইখিনিক লৈ যিটো কৰি আছে তেওঁলোকে কৰক। কিন্তু আপোনালোকে এবাৰ যদি যিকোনো ব্যক্তিক, আনকি তেওঁলোকৰ যদি সদস্যকো সোধে যে 13টা যে দল আছে কি কি, এই 13টা 14টা দলৰ বেছিভাগক মানুহে নামেই শুনা নাই, চিনি নাপায়, স্থিতিও নাই। ৰাজ্যিকত কেইগৰাকী মানুহ আছে তেওঁলোকক মই আমি প্ৰায় দেখোঁ আপোনালোকৰ সংবাদ মাধ্যমত, লিলি হোটেলত বহি তেওঁলোকে বিজ্ঞপ্তি দিয়ে, তাৰ আকৌ বিজ্ঞপ্তি দিয়া কেইদিনৰ পিছতে আকৌ আহি আমাৰ দলত যোগদান কৰে, তেনেকুৱা বহুত দেখিছোঁ। এনেদৰে এতিয়া ডিব্ৰুগড়ত ৰণহিঙা বজাবলৈ সাজু হোৱা বিৰোধী ঐক্য মঞ্চক এতিয়া ক্ষুৰধাৰ সমালোচনাৰে থৰকাচুটি হেৰাইছে পবিত্ৰ মাৰ্ঘেৰিটিয়াই। পিছে স্বাভাৱিকতে প্ৰশ্ন হৈছে ডিব্ৰুগড়ৰ দৰে এনেকুৱা স্থানত এতিয়া বিৰোধী ঐক্য মঞ্চৰ অনুষ্ঠিত হ'বলগীয়া এই বৈঠক তথা ৰাজহুৱা সভাই আগন্তুক লোকসভা নিৰ্বাচনত কিদৰে প্ৰভাৱিত কৰিব, সেয়াও হৈ পৰিব লক্ষণীয়।